দুধনৈ বজাৰত এইদৰে দেখা গ'ল গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মা। দুধনৈ বজাৰত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অৱস্থাত এইদৰে পথৰ কাষত শাক পাচলি ক্ৰয় কৰিছে ববিতা শৰ্মাই। দুধনৈৰ বিভিন্ন অঞ্চলত নিৰ্বাচনী সভাৰ আয়োজন কৰাৰ লগতে ববিতা শৰ্মাই বজাৰে বজাৰে গৈ বিভিন্ন দোকানীক লগ ধৰি কংগ্ৰেছৰ সপক্ষে ভোটদান কৰিবলৈ আহ্বান জনায়। অঞ্চলটোত কেইবাখনো সভাত ববিতা শৰ্মাই অংশগ্ৰহণো কৰে। বিজেপি প্ৰাৰ্থী কুইনুজাৰ শিক্ষাগত অৰ্হতা এতিয়া কংগ্ৰেছৰ নিৰ্বাচনী ইছ্যু। পঞ্চায়ত প্ৰাৰ্থী যদিহে স্নাতক হ'ব লাগে তেনেহ'লে সাংসদজন স্নাতক হ'ব নালাগে কিয় প্ৰশ্ন কৰিলে কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাই। উল্লেখযোগ্য যে গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কুইনুজাৰ শিক্ষাগত অৰ্হতা স্নাতক ডিগ্ৰী নহয়। এই বিষয়টোক কেন্দ্ৰ কৰি ইতিমধ্যে বিতৰ্কৰ সৃষ্টি হৈছে। বিজেপিয়ে কিয় স্নাতক সাংসদ প্ৰাৰ্থী বিচাৰি নাপালে বুলি প্ৰশ্ন কৰিছে কংগ্ৰেছৰ ফালৰ পৰা। মই এই কথাটো আগতেও কৈছোঁ, বিজেপি দলে তেওঁলোকে যেতিয়া পঞ্চায়ত ইলেকশ্যন হৈছিল তেওঁলোকে নিজে এটা এক্ট আনিছিল যে পঞ্চায়তত ইলেকশ্যন খেলিবলৈ হ'লে শিক্ষাগত অৰ্হতা মিনিমাম মেট্ৰিক হ'ব লাগিব, তাৰপিছতে পি ইউ পাছ হ'ব লাগিব, তাৰপিছত গ্ৰেজুৱেট হ'ব লাগিব পজিশ্যন ৱাইজ। গতিকে যদি পঞ্চায়ততে সেইটো তেওঁলোকে বিচাৰিছে, সংসদত কেলে নিবিচাৰিলে? এইখিনি সময়তেই দুধনৈৰ বিভিন্ন অঞ্চলত এইদৰে নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গৈছে কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ দুৰ্গা দাস বড়ো। দুৰ্গা দাস বড়োৱে বিভিন্ন অঞ্চলত প্ৰচাৰ চলাই ববিতা শৰ্মাৰ সপক্ষে ভোটদান কৰিবলৈ আহ্বান জনায়। কংগ্ৰেছৰ নেতা দুৰ্গা দাস বড়োৱে উত্থাপন কৰিলে কুইনুজাৰ শিক্ষাগত অৰ্হতাৰ প্ৰসংগ। উত্থাপন কৰিলে পঞ্চায়তৰ শিক্ষাগত অৰ্হতাৰ বিষয়। ৰেখা বাইদেউ ডাঙৰীয়ানী নিজে হাইলি কোৱালিফাইড এগৰাকী মহিলা, চি ইজ মাষ্টাৰ ডিগ্ৰী, হাইলি কোৱালিফাইড। তেতিয়াহ'লে ৰেখা বাইদেউ পঢ়িব নালাগিছিল, তেওঁ আনপঢ় হৈ থাকিব লাগিছিল। যিকোনো কাম যদি আনপঢ় মানুহে কৰিব পাৰে, যি নহওক তেওঁ কুইনুজা ডাঙৰীয়ানীক জাষ্টিফাই কৰিব কোৱাটো উচিত হোৱা নাই। মই এটা কথাই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই প্ৰশ্ন কৰিছোঁ, আপোনালোকে মাত্ৰ কেইমাহমান আগতে এছেম্বলিত পাছ কৰিছে পঞ্চায়ত নিৰ্বাচন খেলিবৰ কাৰণে কাউন্সিলৰ প্ৰেচিডেণ্ট জেড পি চি খেলিবলৈ 12 আৰু গ্ৰেজুৱেশ্যন লাগে বুলি কৈছে আপোনালোকে। যদি পঞ্চায়তত 12 আৰু গ্ৰেজুৱেশ্যন লাগে, কি কাৰণত আপোনালোকে প্ৰায় 17-18 লাখ মানুহৰ মাজত এগৰাকী গ্ৰেজুৱেট মহিলা বিচাৰি নাপালে? ববিতা শৰ্মাই জনজাতি অধ্যুষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাই আন এক বিষয়বস্তু সন্মুখত ৰাখে। ববিতা শৰ্মাই দাবী কৰে তেওঁৰ মাতৃ এগৰাকী মিচিং সম্প্ৰদায়ৰ মহিলা, গতিকে তেওঁৰ শৰীৰত জনজাতীয় তেজ আছে। মোৰ জনজাতীয় তেজ আছে, মোৰ মা জনজাতি সম্প্ৰদায়ৰ হয়, মিচিং জীয়ৰী, মোৰ দেউতা ব্ৰাহ্মণ ফেমিলিৰ। গতিকে মই দুটা কালচাৰতে ডাঙৰ হৈছোঁ, যিটো আমাৰ অসমৰ সমন্বয় থলী। আৰু মই ভাবোঁ যে মই সমন্বয়ৰ এটি প্ৰতীক হিচাপে মই নিজকে ক'ব খোজোঁ, কাৰণ মই দুয়োটা কালচাৰ লৈ পেলাই ডাঙৰ হৈছোঁ আৰু অসমখন তেনেকেই হ'ব লাগে, তেনেকুৱাই হ'ব লাগে। গুৱাহাটী লোকসভা সমষ্টিৰ দুয়োগৰাকী প্ৰাৰ্থীয়ে বৰ্তমান দুধনৈ, বকু, হাজো আদি অঞ্চলত ব্যাপক হাৰত প্ৰচাৰ চলাইছে। প্ৰচাৰৰ দৌৰত দুয়োগৰাকী এতিয়া সমানে আগুৱাই আছে। দুধনৈৰ পৰা হামিদুল গনি, DY365।